কাহ বাতিলৰ দাবীত ধনশিৰিত প্ৰতিবাদ। ধনশিৰি মহকুমা ছাত্ৰ সন্থা আৰু 30 জনগোষ্ঠীয় সংগঠনৰ যুৰ সমদল কাৰ্যসূচী, সৰুপথাৰ উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰৰ এই যুৰ সমদল কাৰ্যসূচী ৰূপায়ণ কৰে। দিল্লী দিছপুৰ হাই হাই ধ্বনিৰে উত্তাল কৰি তোলে পৰিৱেশ, কাহ আমি নামানো শ্লোগানেৰে উত্তাল কৰি তোলে ৰাজপথ। আপোনালোকক ধনশিৰি মহকুমা ছাত্ৰ সন্থাই এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। ধনশিৰি মহকুমা ছাত্ৰ সন্থাৰ 30 জাতীয় জনগোষ্ঠীয় সংগঠনৰ সহযোগত এইদৰে হাতে হাতে জোৰ লৈ ওলাই আহে হাজাৰ হাজাৰ ৰাইজ। সৰুপথাৰ উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰৰ পৰা এই যুৰ সমদল কাৰ্যসূচী বাহিৰ কৰা হয়। দিল্লী দিছপুৰ হাই হাই ধ্বনি, কা মানি নোলোৱাৰ ধ্বনিৰে উত্তান হৈ পৰে সমগ্ৰ সৰুপথাৰৰ ৰাজপথ। সৰ্বসল ছাত্ৰ সন্থাৰ লগতে 30 জনগোষ্ঠীয় সংগঠনৰ উদ্যোগত যুৰ সমদল কাৰ্যসূচী আৰু আশীখনকে মহকুমা সংস্থাৰ অঞ্চলত আজি ৰূপায়ণ কৰা হৈছে। এই কাৰ্যসূচীৰ পৰা এটাই কথা ক'ব বিচাৰিছোঁ, সৰ্বসল ছাত্ৰ সন্থাৰ মহকুমা টাইম ছাত্ৰ সন্থাৰ অমিতিত অগ্ৰ প্ৰাত অসমীয়া জাতিয়ে আগৰ পৰা কৈ আছে, কেতিয়াও কা নামানে আৰু বৰ্তমানেও কৈ আহিছোঁ, সকলোৱে সকলো দল সংগঠন আৰু অসমীয়া ৰাইজে কৈ আহিছে যে আমি কেতিয়াও কা নামানো। গতিকে তাৰপিছতো আচলতে নৰেন্দ্ৰ মোদী চৰকাৰে আচলতে পুনৰ আচলতে তেখেতে কোনো কথা নুশুনি, ৰাইজৰ কথা নুশুনি পুনৰ আচলতে তেওঁলোকে আকৌ জাপি দিলে। গতিকে আমি এটাই কথা ক'ব বিচাৰিছোঁ আৰু তেখেতলোকে আচলতে আমাৰ অসমীয়া জাতি জনগোষ্ঠীৰ কথা আচলতে তেখেতলোকে শুনিব বিচৰা নাই আৰু বিভিন্ন অসমৰ লগতে অন্যান্য ৰাজ্যত আচলতে কা মানে বাতিল হৈ গ'ল। গতিকে আমাৰ অসমখনত আচলতে কিছুমান জাতি জনগোষ্ঠী শেষ কৰিবৰ ব্যৱস্থা কৰিছে। গতিকে আমি এই আজি প্ৰতিবাদী কাৰ্যসূচীৰ পৰা আমি এটা কথা ক'ব বিচাৰিছোঁ যে কা নামানো, কোনো কাৰণতে কা নামানো আৰু কোনো আপোচহীনভাৱে আমি গণতান্ত্ৰিক কাৰ্যসূচী আমি চলাই দিম। ছাত্ৰ সন্থা আৰু 30 জাতি জনগোষ্ঠীয় ছাত্ৰ সংগঠনে একত্ৰিত হৈ আজি সৰুঠা নগৰ মাজমজিয়াত আৰু যুৰুলৈ সমদল কাৰ্যসূচী লৈছোঁ।